हेलो फ्रेंड्स नमस्कार करबिस किचन एंड ब्लग्सर अन्य এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি মই বাটাৰ চিকেন মছলা ৰেচিপিটো লৈ আহিছো। এয়া প্ৰথমতে মই চিকেনখিনি লৈছো আৰু বাকি উপকৰণখিনি মই দেখুৱাই গৈছো। এয়া মিঠাতেল লৈছো আৰু এফালে আছে আদা নহৰু পেষ্ট, এচামুচ কচুৰি মেথি, আধা কাপ দৈ আছে, নেমু এডোখৰ আছে আৰু ৰেড চিলি পাউডাৰ যোনটো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু নিমখ। আৰু প্ৰথমতে মই মেৰিনেট কৰি লম চিকেনখিনি। তাৰ বাবে আদা নহৰু পেষ্ট, নিমখ আৰু অলপমান নেমু চেপি আধা ঘণ্টা 1 ঘণ্টাৰ কাৰণে মই মেৰিনেট কৰি থম। যিমান দেৰি মেৰিনেট কৰি থৈ খাবলৈ ভাল হয় আৰু সিমান। এয়া মই ভালদৰে সানি লৈছো। আনফালে মই এটা মছলা তৈয়াৰ কৰি লম। ইফালে তেলত মই 2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰটো দিছো আৰু কচুৰি মেথিখিনিও দি দিছো আৰু দৈখিনি একেলগতে মই মিক্স কৰি লম ভালকে। আৰু সানি ৰখা মাংসখিনিত মই মিলাই দিম। এয়া দেখিছে নহয়, মই ধুনীয়াকৈ চামুচ এখনৰ সহায়ে মিলাই দিছো ধুনীয়াকৈ। মছলাখিনি এনেকৈ ধুনীয়াকৈ সোমাই যায় আৰু আনফালে মই বাকি উপকৰণখিনিও দেখুৱাই গৈছো কি লাগিব। এতিয়া পিঁয়াজ মই কাটি লৈছো দুখৰকে, গোটা নহৰু আৰু জিৰা আৰু গৰম মছলা, কাজু আৰু এটা বিলাহী আৰু তেজপাত। এইফালে আছে 2 চামুচ বাটাৰ আৰু আমুল ক্ৰীম। এতিয়া এখন কেৰাহীত মই বাটাৰ দিছো। বাটাৰখিনি ভালদৰে গলিবলৈ দিছো। এয়া বাটাৰখিনি গলি যোৱাত মই ৰিফাইন তেল অলপ দি দিছো। তেলখিনি আৰু বাটাৰখিনি ভালদৰে গৰম হোৱাত মই ইয়াত চিকেনখিনি ফ্ৰাই কৰি ল'ম। অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। এয়া দেখিছে মই ইলুটি শিলুটি কৰি দিছো। ইয়াৰ পৰা দৈ আছে কাৰণে পানী ওলাই আহিছে। এই পানীখিনি ভালদৰে শুকাই যাব লাগিব আৰু এনেকুৱা ৰঙচুৱা হ'ব লাগিব। এয়া দেখিছে এনেদৰে ফ্ৰাই কৰি মই বাকিখিনিও এনেকৈ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি হৈ গ'ল। মই আন এখন কেৰাহীত ৰিফাইন তেল অলপ দি দিছো আৰু এটা তেজপাত ফালি দিছো আৰু গৰম মছলা, ইলাচি, দালচেনি আৰু জিৰা অলপ দি দিছো তেলত। গোটা গৰম মছলাখিনি অলপ ফুটি অহাত মই কাটি ৰখা পিঁয়াজখিনি দি দিছো। পিঁয়াজখিনি অলপমান লৰাই মই ইয়াত গোটা নহৰুখিনিও দি দিছো। এতিয়া কাটি ৰখা বিলাহীটো দি দিছো। আৰু পৰিমাণ মতে নিমখ আৰু হালধিও মই এতিয়া দি দিম। এতিয়া অলপমান লৰাই ইয়াত মই আধা চামুচ জলকীয়া গুড়ি দি দিছো আৰু এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছো। কালাৰটো বহুত ধুনীয়া হয়। এতিয়া এটা কেঁচা জলকীয়া গোটাকে দি দিছো আৰু ভালদৰে লৰাই দিছো। এতিয়া কাজুখিনি মই ইয়াতে দি দিছো। আৰু এচামুচ বাটাৰ মই এতিয়া দি দিছো। বাটাৰখিনি দি অলপ দেৰি লৰাই ভালকৈ ভজা ভজা কৰি ল'ম আৰু নমোৱাৰ অলপ আগত আধা চামুচমান মই কচুৰি মেথি দি দিছো। গোন্ধটো খুব ধুনীয়া ওলায়। আৰু এতিয়া মই গেছটো অফ কৰি মছলাখিনি গোটেইখিনি একেলগতে মিক্সিত পেষ্ট কৰি ল'ম। এয়া দেখিছে ধুনীয়া পেষ্ট হৈ গৈছে। আৰু বাকি যোনখিনি তেল আছিলে সেইখিনিত মই মেৰিনেট কৰি ৰখাখিনি মছলাখিনি যোনখিনি চিকেনখিনিত উঠাই পেলাই ফ্ৰাই কৰাৰ পিছত যিখিনি মছলা থাকি গ'ল সেইখিনি মছলা মই ভাজি লৈছো। সেইখিনি অলপ ভজা ভজা হোৱাৰ পিছত মই মিক্সিত যোনখিনি পেষ্ট কৰি ৰাখিছিলোঁ পিঁয়াজ, আদা, নহৰু যিখিনি আছিলে, বিলাহী, সেইখিনি পেষ্টখিনি মই ইয়াত দি আকৌ একেলগতে ভাজি পেলাম।
এয়া মিক্সি বাতিটো অকণমান আওখালি মই পানী দি দিছোঁ। এনেদৰে মছলাখিনি ভাজি থাকোঁতে মই ইয়াত 1 চামুচমান ধনিয়া গুড়িও দি দিছোঁ আৰু আধা চামুচমান ভজা জিৰা গুড়ি দি দিছোঁ। পানীখিনি শুকাই অহালৈকে মই ভাজি আছোঁ আৰু এতিয়া ভাজি ৰখা চিকেনখিনি দি দিছোঁ। চিকেনখিনিৰ গাত গোটেই মছলাখিনি সান খোৱালৈকে মই ভালদৰে ভাজি লৈ ঢাকোনখন মাৰি দিম। এয়া ঢাকোনখন উঠাই দেখিছে কালাৰটো ইমান ধুনীয়া হৈছে আৰু ভজা ভজাও হৈ গৈছে। এতিয়া মই পৰিমাণ মতে পানী দি দিম। বৰ বেছি পানী নিদিওঁ, অলপমান ডুব যোৱালৈকে দিম পানী। এয়া গেছৰ ফ্লেমটো কমাই মই আকৌ এবাৰ ঢাকোন মাৰি দিছোঁ। এয়া পানীখিনি শুকাই আহিছে আৰু আমাৰ জোখত হৈছেগৈ, চিকেনখিনিও সিজি আহিছে। এতিয়া মই আমুল ক্ৰীমখিনি ইয়াৰ ওপৰত দি দিছোঁ। 2 চামুচমান দিলেই হ'ব, মই এনে আন্দাজ কৰি দি দিলোঁ। আৰু কচুৰি মেথি 1.5 চামুচমান হ'ব মই দি দিছোঁ। ইয়াত ভালকৈ গুড়ি কৰি নমাবৰ সময়ত দিলে ইয়াৰ গোন্ধটো বৰ ধুনীয়া ওলায়। আৰু এয়া চাওক থুপথুপীয়া হৈ আহিলে আৰু গোটেইখিনি শুকায়ো আহিছে। এতিয়া মই গেছটো অফ কৰি দিম। এয়া দেখিছে গেছৰ পৰা নমাই মই প্লেট এখনত কাঢ়ি থৈছোঁ। ইমান ধুনীয়া হৈছে ন কালাৰটো। আৰু কেনেকুৱা লাগিছে আপোনালোকেও জনাব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, ধন্যবাদ।